কৃষ্ণ জয় গুরু শঙ্কর সর্ব গুণা কর জাগিরি নাহিকেও পাম তোহারি চরণেকো ঋণ শতকোটি বারিক করহু প্রণাম বারিক করহু প্রণাম বাপ সমস্ত আর আই সমস্ত সবারে শ্রীচরণত ভক্তি ভরা সেবা জানাইছো প্রেম অমৃতর নদী বক্তৃতামালা ন আজি এই অনুষ্ঠানের আমার বক্তৃতার বিষয়বস্তু হয়েছে বরগীতর সংজ্ঞা তাৎপর্য আর পরিবেশ্য কলা হিসাবে বরগীত প্রথমে আমি কবলে লৈছো বরগীতর সংজ্ঞা বরগীত মহাপুরুষ শ্রীমন্ত শঙ্করদেব গুরুজনা আর তেরার প্রপন্ন শিষ্য মহাপুরুষ শ্রী শ্রী মাধবদেব বিরচিত আধ্যাত্মিক রাগ বিশিষ্ট শাস্ত্রীয় সুরযুক্ত পরমপুরুষ ভগবন্ত শ্রীকৃষ্ণর ভক্তি মাহাত্ম্য প্রকাশক ভগবন্তর বিভিন্ন লীলা বিরহ বেদনা করুণা দয়া দায়স্যভাব আদি বর্ণনায় পরিপুষ্ট রাগ তাল লয়যুক্ত ব্রজাওলী ভাষাত রচিত গীতসমূহে হৈছে বরগীত অসমীয়া গীতি কাব্যর ইতিহাসত অসমীয়া সংস্কৃতির ইতিহাসত বরগীতসমূহে অনবদ্য ভূমিকা পালন করে আহিছে বরগীতসমূহ সাংসারিক কামনা ঘণ্টি গীতৰ পৰা বহু দূৰত আধ্যাত্মিক ভাব বিশিষ্ট উপাসনা প্ৰসংগৰ সংগীত বৰগীত আবিধানিক শব্দমতে বৰ মানে শ্ৰেষ্ঠ বুজায় আৰু গীত মানে কথন প্ৰাচীন সাঁচিপতীয়া আখৰৰ জোতনি মতে বৰ অর্থাৎ ব দ্বয়ের আর আধুনিক সম্পাদিত রূপ বর হয়েছে বৰ বৰ অর্থাৎ বরগীতর অর্থ হয়েছে শ্রেষ্ঠ কথা বা উৎকৃষ্ট প্রবচন দ্বিতীয়তে বর মানে ঈশ্বর কিংবা ভগবন্তক বুঝায় আর গীত মানে কথা অর্থাৎ ভগবন্তর কথা সেই হৈছে বৰগীত যি গীতে আমাৰ শৰীৰৰ স্নায়ু আৰু কোষবোৰক স্পন্দিত কৰি চিত্তক একমুখী কৰি তোলে যি গীতে জীৱাত্মা আৰু পৰমাত্মাৰ মাজত সম্বন্ধ স্থাপন কৰে সেই হৈছে বৰগীত শব্দাৰ্থৰ পিনে দৃষ্টি ৰাখিলে বৰগীত মানে ডাঙৰ গীত বা শ্রেষ্ঠ গীত বুঝায় এই গীতসমূহক বর আখ্যা দিয়া হৈছে গীতসমূহত থকা উচ্চ মান বিশিষ্ট সাংগীতিক বৈশিষ্ট্যসমূহৰ বাবে গুরু দুজনাই রচনা করা সময়ছোৱাত এই গীতসমূহক বৰগীত সেই সময়ত অসমত বিহুগীত বনগীত উজাপালিৰ গীত ধৰ্মীয় গীত অন্যান্য লোকগীতৰ প্ৰচলন হৈছিল আৰু এই গীতসমূহৰ পৰা বৰগীতক পৃথক কৰিবৰ বাবে বৰগীত নামেৰে নামাকৰণ কৰা হৈছিল গুৰুদজনাৰ আৰ্হিতে পিছৰ কালছোৱাত অনিৰুদ্ধদেৱ গোপালদেৱ রামচরণ ঠাকুর আদি গীতিকার কবিসকলে একই ভাষা আর একই আর্হিত গীত রচনা করেছিল যদিও এই গীতসমূহকো বরগীত আখ্যা দিয়া নহয় এই গীতসমূহত থকা যে বিশেষত্ব যে উচ্চ মানদণ্ড বিশিষ্ট আর গীতর মাজর যে গভীরতা এইভাবে এই গীতসমূহক বরগীত নামেৰে নামকরণ করা হয়েছে অর্থাৎ পিছৰ কালত চরিত্রকাৰ আৰু ভক্তসকলেহে এই গীতসমূহক শ্রেষ্ঠাসন দিবলৈ বরগীত নামেৰে নামকরণ কৰিছে শ্রী নারায়ণ চন্দ্র গোস্বামীদেৱৰ
বৰগীতত ভক্তি তত্ত্ব নামৰ প্ৰবন্ধটিত এইদৰে লিখিছে যে পশ্চিম ভাৰতৰ বৰাগানা আৰু যি বৰাখিয়াল গীতসমূহক গীতত থকা সাংগীতিক বৈশিষ্ট্যৰ বাবে বৰাখিয়াল বা বৰাগানা নাম দিয়া হৈছিল, আমাৰ বৰগীতসমূহৰো সাংগীতিক বৈশিষ্ট্যৰ বাবে বৰ বিশেষণেৰে বিভূষিত কৰি বৰগীত আখ্যা দিছে বুলি প্ৰবন্ধটিত উল্লেখ কৰিছে। অন্যহাতে শ্ৰদ্ধাৰ গোলাপ মহন্ত ছাৰে বৰগীত মুকুৰত এইদৰে লিখিছে যে ৰাজমোহন নাথ ডাঙৰীয়াদেৱে হিন্দুস্তানী সংগীতৰ বৰাগানা বা বৰাখিয়ালৰ আৰ্হিত বৰগীত নামটো বৰগীত নামেৰে নামাকৰণ হৈছে বুলি উল্লেখ কৰা নাই। ইয়াত বৰ শব্দটোৰে উৎকৃষ্ট বা শ্ৰেষ্ঠ বুজাবলৈহে বৰগীত বৰ বিশেষণটো সংযোজন কৰিছে বুলি বৰগীত মুকুৰত উল্লেখ কৰিছে। বৰগীত শব্দটিৰ প্ৰথম পৰিচয় কথা গুৰুচৰিত পুথিখনত পোৱা যায়। মহেশ্বৰ নিয়োগদেৱে বৰগীত শব্দটিৰ অৰ্থ এইদৰে ব্যাখ্যা কৰিছে যে আমাৰ অসমীয়া ভাষাত কেতিয়াবা একে শ্ৰেণীৰ ব্যক্তি বা বস্তুৰ মাজত এক বিশেষ শ্ৰেণীক বুজাবৰ বাবে, বিশেষ ব্যক্তিক আঙুলিয়াই দিবৰ বাবে বৰ বিশেষণটি ব্যৱহাৰ কৰা হয়। যেনে কাপোৰ বৰ কাপোৰ, জাপি বৰ জাপি, কাঁহী বৰ কাঁহী, আৰু উপাধিৰ ক্ষেত্ৰত যদি আমি লক্ষ্য কৰোঁ বৰুৱা বৰ বৰুৱা, কাকতি বৰ কাকতি এনেধৰণৰ। ঠিক সেইদৰে এই গীতসমূহতো যি বৈশিষ্ট্যতা, যি ওখ আধ্যাত্মিক ভাৱ পৰিলক্ষিত হয়, সেইবাবে অন্য গীতৰ পৰা পৃথক কৰি দেখুৱাবলৈ বৰগীত নামেৰে নামাকৰণ কৰিছে বুলি মহেশ্বৰ নিয়োগদেৱে কৈছে। বৰগীতৰ স্বৰূপ সম্পৰ্কে বিভিন্ন পণ্ডিতে বিভিন্ন ধৰণে মত প্ৰকাশ কৰিছে। অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত নামৰ গ্ৰন্থখনত ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মাদেৱে এইদৰে উল্লেখ কৰিছে যে বিষয়বস্তুৰ মহত্ব, ৰচনাভংগীৰ সৌষ্ঠৱ, কল্পনাৰ সংযমে এই গীতসমূহক অন্যান্য সুৰযুক্ত সমসাময়িক গীতসমূহৰ পৰা পৃথক কৰিছে আৰু সেইবাবে সাধাৰণ গীতৰ পৰিৱৰ্তে এই গীতসমূহক বৰগীত বোলা হ'ল বুলি ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মাদেৱে উল্লেখ কৰিছে। ভাষাতত্ত্ববিদ কালীৰাম মেধিয়ে হলি ছংছ অৰ ছং চেলেষ্টিয়েল বুলি কৈছে। ডক্টৰ বাণীকান্ত কাকতিদেৱে বৰগীতসমূহ ওখ, নৈতিক আৰু আধ্যাত্মিক ভাৱৰ ওপৰত প্ৰতিষ্ঠিত বুলি কৈছে আৰু তেখেতেই বৰগীতসমূহক নবল নাম্বাৰ্ছ বুলিও উল্লেখ কৰিছে। ইয়াৰ পৰা আমি অনুভৱ কৰিব পাৰোঁ যে বৰগীতসমূহ অন্যান্য গীততকৈ বহুত পৃথক। বৰগীত উপাসনাৰ সংগীত, বৰগীত শ্ৰেষ্ঠ গীত, যি গীতে আমাৰ চঞ্চলমুখী চিত্তক স্থিৰ কৰিব পাৰে, যি গীতে আমাক ভগৱন্তৰ লগত আত্মিক সম্বন্ধ স্থাপন কৰাত সহায় কৰে, সেয়ে হৈছে বৰগীত। আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ 34 ভাগ বৰগীতহে আমি পাইছোঁ, যদিও গুৰুজনাই 12 কুৰি বৰগীত ৰচনা কৰিছিল বুলি চৰিত পুথিসমূহত পোৱা যায়। গুৰুজনাৰ বৰগীত ৰচনা সম্বন্ধীয় এক সুন্দৰ বৰ্ণনা চৰিত পুথিত উল্লেখ কৰিছে। এইদৰে আছে যে আৰু গীত কৰি গোটাই লিখিলে বাৰেও কৰি, কমলা গায়নে নিলে আওৰাবলৈ, চতমহা বনপুৰা বতাহত ঘৰ পুৰাত জুয়ে পুৰিলে,
গুৰুজনাই খেতকৈ বোলে, অনেক শ্ৰমকৈ গীতখিনি কৈলো। বুঝলে গীত কিছু নকৰো আৰু। তেতিয়া মহাপুৰুষ মাধৱদেৱে গুৰু বাক্য ধৰি কৈছে, আতৈ হবৰ মুখত ৰোৱা আগে গুৰি ৰিহা গাড়ী ক্ৰমেদি মাজত চুত আটাই গীত কৈলে ন কুৰি এঘাৰটা বৰগীত ছয় ৰসে চোৰ চাতুৰি। ইয়াৰ পৰা এই কথাটোৱে প্ৰতীয়মান হয় যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে বাৰকুৰি বৰগীত ৰচনা কৰিছিল। বৰপেটাৰ কমলা গায়নে বৰগীতসমূহ ঘৰত আওৰাবলৈ নিওঁতে দুৰ্ভাগ্যবশতঃ চ'ত মাহত বনপুৰা বতাহত গোটেই ঘৰ পুৰি নষ্ট কৰাত বৰগীতসমূহো নষ্ট হৈছিল। পিছৰ কালত ভকতসকলৰ মুখৰ পৰা উদ্ধাৰ কৰি 34 ভাগ বৰগীতহে আমি বৰ্তমান পাইছোঁ। এই ঘটনাত গুৰুজনাই মনত বৰ আঘাত পাইছিল আৰু নিজে গীত নিলিখি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাক গীত লিখিবলৈ কৈছিল আৰু গুৰুৰ আদেশ শিৰোধাৰ্য কৰি মহাপুৰুষ মাধৱদেৱে শংকৰদেৱ গুৰুজনাৰ 34 ভাগ বৰগীতৰ লগত 157টা বৰগীত ৰচনা কৰি মুঠতে 9 কুৰি 11টা বৰগীত লিখিলে আৰু এই বৰগীতসমূহ অসমীয়া জাতিৰ, অসমীয়া সাহিত্যৰ, অসমীয়া সংস্কৃতিৰ অনবদ্য অনন্য উপাদান, তুলনাবিহীন। এতিয়া আহিছোঁ বৰগীতৰ বৈশিষ্ট্যৰ মাজলৈ। বৰগীতৰ অন্তৰালত এক গভীৰ সুঁতি প্ৰবাহিত হৈ থাকে। আমি ইতিমধ্যে অৱগত কৰিছোঁ যে বৰগীত উপাসনাৰ সংগীত। বৰগীত গাম্ভীৰ্যমূলক গীত। আমি যিমানেই বৰগীতৰ গভীৰতালৈ সোমাই যাওঁ, যিমানেই আমি বৰগীতৰ অন্তৰ্ভাগত প্ৰৱেশ কৰোঁ, সিমানেই আমি গুৰুজনাৰ প্ৰচাৰিত এক শৰণ হৰিনাম ধৰ্ম, নৱবৈষ্ণৱ ধৰ্মৰ গভীৰতাৰ বিষয়ে আমি উমান পাওঁ। মহেশ্বৰ নিয়োগদেৱে গুৰুজনাৰ সৃষ্ট বৰগীতসমূহক 4টা বৈশিষ্ট্যৰে ভাগ কৰিছে। বৰগীতৰ প্ৰথমটি বৈশিষ্ট্য হৈছে ভাষা। বৰগীতৰ ভাষা ব্ৰজাৱলী। ব্ৰজাৱলী আচলতে কোনো ঠাইত প্ৰচলিত এক নিৰ্দিষ্ট ভাষা নহয়। ব্ৰজাৱলী এক কৃত্ৰিম ভাষাহে। মৈথিলী ভাষাৰ লগত ব্ৰজাৱলী ভাষাৰ সাদৃশ্য থকা দেখিবলৈ পোৱা যায়। গুৰুজনে তীৰ্থভ্ৰমণৰ কালচোৱাত তেওঁ বুজি উঠিছিল যে এনে এটা ভাষা প্ৰয়োগ কৰিব লাগিব, ব্যৱহাৰ কৰিব লাগিব, যিটো ভাষাই অকল অসমতেই নহয় ভাৰতবৰ্ষৰ সমূহ জনগণৰ মাজত বোধগম্য হয় আৰু জনপ্ৰিয় হয়। আৰু বোধহয় সেইবাবেই গুৰুজনাই কেইবাটাও ভাষাৰ সংমিশ্ৰণত ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল। দ্বিতীয় বৈশিষ্ট্যটি হৈছে বিষয়বস্তুৰ সংযমতা। হয়, বৰগীতত সংযমতা পৰিলক্ষিত হয়। আমি ইতিমধ্যে কৈছোঁ যে বৰগীত কোনো কামনা বাসনাৰ গীত নহয়। বৰগীতত শৃংগাৰ ৰসৰ উল্লেখ নাথাকে। বৰগীতত দাস্য, বাৎসল্য, ভক্তি আদি ৰসৰহে উপমা পোৱা যায়। তৃতীয় বৈশিষ্ট্যটি হৈছে বৰগীতৰ সুৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাই বৰগীতৰ লক্ষ্য, উদ্দেশ্য আৰু বিষয়বস্তুসমূহক সামৰি
এক নিৰ্দিষ্ট সুৰ বৰগীতত সংযোজন কৰি থৈ গৈছে। আৰু এই বৰগীতৰ সুৰৰ মাজত আছে ভক্ত হৃদয়ৰ গভীৰ আকুতি আৰু সহানুভূতি, ভাৱানুভূতি। আমি সাধাৰণতে বৰগীত এভাগ গাওঁতে বৰগীতৰ গভীৰতাত প্ৰৱেশ কৰি বৰগীত ভাগৰ ভাৱাৰ্থক অনুধাৱন কৰি যদি আমি গীতভাগ গাওঁ, গীতভাগ শুনিবলৈও সুন্দৰ হয় আৰু আমাৰ অন্তৰাত্মা পবিত্ৰতাৰে ভৰি পৰে। অৰ্থাৎ ভগৱান আৰু ভক্তৰ মাজত একাত্মবোধটো আনিবলৈ এক সেন্দুৰীয়া পথ গুৰুজনাই বৰগীতৰ জৰিয়তে আমাক দি থৈ গৈছে। বৰগীতৰ চতুৰ্থ বৈশিষ্ট্যটি হৈছে 14 প্ৰসংগত বৰগীতৰ স্থান। 14 প্ৰসংগৰ এক অনবদ্য উপাদান হৈছে বৰগীত। প্ৰসংগৰ আগমুহূৰ্তত গুৰুঘাট বজাই বৰগীত গোৱা হয়। ইয়াৰ পৰা আমি এইটোৱে বুজি পাওঁ যে বৰগীত আচলতে কিমান উচ্চ খাপৰ গীত। বৰগীত সাধাৰণ গীত নহয়, বৰগীত নামেই যাৰ পৰিচয়। বৰগীতসমূহে আমাক ভগৱন্তৰ ওচৰ চপাই লৈ যায়। বৰগীতৰ গভীৰতা মহাসাগৰৰ দৰে গভীৰ, মহাকাশৰ দৰে বিশাল বৰগীতৰ পৰিসৰ, ইমানেই বিশাল, ইমানেই গভীৰ, ইমানেই সুগভীৰ। বৰগীতৰ মহত্ব ইমানেই গভীৰ, আমি হয়তো বৰগীত গাওঁ কিন্তু বৰগীতৰ তাত্ত্বিক দিশসমূহ অধ্যয়ন যদি কৰোঁ তেতিয়াহে আমি বৰগীতৰ প্ৰকৃত মহত্ব আমি হৃদয়ৰ ৰন্ধে ৰন্ধে অনুভৱ কৰিব পাৰিম। এটা কথা ভাবোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সেই সময়ত খ্ৰীষ্টীয় চতুৰ্দশ পঞ্চদশ শতিকাত কিমান কষ্ট কৰি অসমৰ পাহাৰ পৰ্বত ভৈয়ামে সকলোতে অকল অসমতে সীমাবদ্ধ নাথাকি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত তীৰ্থভ্ৰমণ কৰি যিটো সময়ত যাতায়াতৰ সুব্যৱস্থা নাছিল সেই সময়ত গুৰুজনাই কিমান কষ্ট কৰি গীত নৃত্য নাট্য এই অৱদানসমূহ আমাক দি থৈ গৈছে। কি দি থৈ যোৱা নাই গুৰুজনাই আমাক? গুৰুজনাই তীৰ্থভ্ৰমণৰ কালচোৱাত বদৰিক আশ্ৰমত থাকোঁতেই মনো মেৰি ৰাম চৰণো হি লাগো ধনশ্ৰী আগৰ প্ৰথম ভাগ বৰগীত ৰচনা কৰিছিল আৰু এই গীতভাগ উত্তৰ পূব ভাৰতৰ ব্ৰজাৱলী ভাষাত ৰচিত প্ৰথমটি বৰগীত মনো মেৰি ৰাম চৰণো হি লাগো। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ দ্বাৰা সৃষ্ট বৰগীতসমূহক কেইবাটাও ভাগত ভগাব পাৰি। লীলা বিষয়ক গীত, পৰমাৰ্থ বিষয়ক গীত, বিৰহ বিষয়ক গীত, বিৰক্তি বিষয়ক গীত। লীলা বিষয়ক গীতসমূহত ভগৱন্ত শ্ৰীকৃষ্ণৰ বিভিন্ন লীলাৰ কথা বৰ্ণনা কৰা হৈছে আৰু পৰমাৰ্থিক দিশত পৰমাৰ্থ বিষয়ক গীতসমূহত অৱতাৰণা কৰিছে আৰু বিৰহ বিষয়ক গীতসমূহত শ্ৰীকৃষ্ণৰ অনুপস্থিতিত গোকুলত গোপীসকলে কিদৰে দুখত আছিল সেই যি দুখ বেদনা সেইসমূহ বিৰহ বিষয়ক গীতসমূহত তেওঁ উল্লেখ কৰিছে আৰু সংসাৰৰ প্ৰতি যি বৈৰাগ্য আৰু বিৰক্তি ভাৱ সেয়া বিৰক্তি বিষয়ক গীতসমূহত গুৰুজনাই সৃষ্টি কৰিছে। গুৰুজনাৰ সৃষ্ট লীলা বিষয়ক গীতত এভাগ হ'ব
বৃন্দাবনে খেলে জহুৱা নন্দ লালনা, এনেধৰণৰ গুৰুজনাৰ 34 ভাগ বৰগীতৰ বিভিন্ন ভাগত আমি এইদৰে ভগাব পাৰোঁ, অৰ্থাৎ লীলা, পৰমাৰ্থ, বিৰহ আৰু বিৰক্তি বিষয়ক। গুৰুজনাৰ লীলা বিষয়ক বৰগীতসমূহকো 4 ভাগত ভগোৱা হৈছে, চলনৰ গীত, চাৰণ, খেলন, এনেকৈ 4 ভাগত গুৰুজনাৰ লীলা বিষয়ক গীতসমূহত ভগোৱা হৈছে। গুৰুজনাৰ বৰগীতসমূহত দাস্য আৰু বাৎসল্য ভাৱটোৱে সাধাৰণতে পৰিস্ফুটিত হৈ উঠিছে। গুৰুৰ আদেশ শিৰোধাৰ্য কৰি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাই যিসমূহ বৰগীত ৰচনা কৰিছিল, সেই বৰগীতসমূহত শিশু কৃষ্ণৰ বাল্যকালৰ ৰূপ সুন্দৰভাৱে পৰিস্ফুটিত হৈ উঠিছে। অৰ্থাৎ শিশু কৃষ্ণই কিদৰে গৰু চৰাইছিল, গোপ বালক শিশুসকলৰ সৈতে খেলিছিল, দধি দুগ্ধ পান কৰিছিল, অৰ্থাৎ বাল্যকালত শিশুকৃষ্ণই যিসমূহ দুষ্টালিৰে আমাক সকলোকে কিছুমান মহিমা দেখুৱাইছিল, সেইসমূহ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ বৰগীতত সুন্দৰভাৱে ফুটি উঠিছে। তাত বাৎসল্য প্ৰেম হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ মুখ্য আকৰ্ষণ, লগতে দাস্যভাৱো গুৰুজনাৰ বৰগীতত দেখুওৱা হৈছে। লীলা বিষয়ক, পৰমাৰ্থ বিষয়ক, চোৰ চাতুৰী বিষয়ক, বিৰহ বিষয়ক আৰু বিৰক্তি বিষয়ক, এইদৰে 5 ভাগত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ বৰগীতসমূহকো ভগোৱা হৈছে। আৰু লীলা বিষয়ক গীতসমূহক শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ বৰগীতসমূহক কোৱাৰ দৰেই জাগন, চলন, চাৰণ, খেলন, এইদৰে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ বৰগীতসমূহকো ভগোৱা হৈছে। অৰ্থাৎ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ 9 কুৰি 11টা বৰগীতত এইদৰে দাস্য, বাৎসল্য, বিৰহ, বিৰক্তি, পৰমাৰ্থ, এইদৰে বিভিন্ন ভাৱ আমি পাব পাৰোঁ। এতিয়া আমি আহিছোঁ বৰগীতৰ শাস্ত্ৰীয় উপাদানৰ মাজলৈ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাই যি বৰগীতসমূহ ৰচনা কৰিছিল, সেই বৰগীতসমূহতো শাস্ত্ৰীয় উপাদানসমূহ সংযোজিত হৈ আছে। আমি যেতিয়া নামঘৰৰ মজিয়াত গুৰু আসনৰ সন্মুখত খোল তাল বজাই যি উপাসনা কৰা হয়, যি খোল প্ৰসংগ ৰীতিৰে উপাসনা কৰা হয়, সেই উপাসনা ৰীতিতেই বৰগীতৰ শাস্ত্ৰীয় ৰূপটি তাতেই সোমাই আছে। বৰগীতৰ শাস্ত্ৰীয় উপাদান বুলি ক'লে আমি কিছুদূৰ আগুৱাই যাব লাগিব। শাস্ত্ৰীয় উপাদান বুলি কোৱাৰ লগে লগে সাম সংগীতৰ পৰা আৰম্ভ কৰি গান্ধৰ্ব সংগীত, ধ্ৰুৱা সংগীত, প্ৰবন্ধ সংগীত আৰু ধ্ৰুৱ পদলৈকে বিকশিত হোৱা সমস্ত তত্ত্বৰে বৰগীতসমূহ সমৃদ্ধ হৈ আছে। অৰ্থাৎ বৰগীতত ধ্ৰুৱপদীয় তত্ত্বও সংযোজিত হৈ আছে। প্ৰথমে সাম সংগীতসমূহ অতি কঠোৰ আছিল, সেইবাবে পৃথিৱীত এই সংগীত ধাৰাটি প্ৰচলিত হৈ নৰল। গান্ধৰ্ব গীতসমূহেই মনুষ্য লোকত প্ৰচাৰিত হ'ল। এই গীতৰ স্বৰসমূহক লৌকিক স্বৰ বুলি কোৱা হয়। সৰজ, ঋষভ, গান্ধাৰ, মধ্যম, পঞ্চম, ধৈৱত আৰু নিশাত, সেইবাবে বৰগীতত আছে যে আকাশে দেৱগণে কুসুমে বৰিষয় বজায়া বহুবাদ্য ভণ্ড, গন্ধৰ্ব গাৱয় বাৱয় বিদ্যাধৰ নাচয় অপ্সৰাগণ।
গান্ধৰ্ব গীতৰ ক্ৰমবিকশিত ৰূপ হ'ল ধ্ৰুৱা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই মূলতঃ পাঁচ প্ৰকাৰৰ ধ্ৰুৱা অংকীয়া নাটত গ্ৰহণ কৰিছে। ধ্ৰুৱা সংগীতৰ ক্ৰমবিকশিত ৰূপ অৰ্থাৎ তাৰ পিছতে আহিল প্ৰবন্ধ সংগীত। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই তীৰ্থভ্ৰমণ কালচোৱাত যি প্ৰাচীন বৈদিক সংগীতৰ অনুসন্ধান কৰিছিল, সেই অনুসন্ধানত বৰগীতসমূহকেই গুৰুজনাই প্ৰবন্ধ গীতসমূহকেই মহত্বপূৰ্ণ বুলি জ্ঞান কৰিছিল। আৰু সেই প্ৰাচীন প্ৰবন্ধ গীতৰ ধাতু মাতু লৈয়ে গুৰুজনাৰ বৰগীতসমূহ বিকশিত হৈছে। ধাতু চাৰিবিধ হৈছে উদগ্ৰাহ, মেলাপক, ধ্ৰুৱ আৰু অন্তৰা। শ্ৰীনিবাসে কৈছে যে গীতৰ আদিতে যি ৰাগ তাল দিয়া হয় সেয়া হৈছে উদগ্ৰাহ অংশ। বৰগীতৰ শংকৰী পদ্ধতি অৰ্থাৎ বৰগীতত এই উদগ্ৰাহ অংশটোক ৰাগ তালনি বুলি কোৱা হয়। প্ৰবন্ধ গীতৰ অন্য এক ধাতু হৈছে ধ্ৰুৱা, যাক বৰগীতত ধ্ৰুৱ অংশ বুলি কোৱা হয়। অন্তৰাৰ পিছত ধ্ৰুৱ অংশ পুনৰ দোহৰা হয়। প্ৰবন্ধ গীতৰ অন্য এক ধাতু হৈছে মেলাপক, আৰু শংকৰী ৰীতিত মেলাপক ধাতুক বৰ্তনী বা বাকালাপ বুলি কোৱা হয়। ই সম্পূৰ্ণৰূপে অনিবদ্ধ। ধ্ৰুৱ অংশৰ পিছতে আহিলে অন্তৰা আৰু আভোগ। অন্তৰা আৰু আভোগ ধাতুৰ মাজৰ পদটোক কোৱা হয় সঞ্চাৰী, আৰু বৰগীতত অন্তৰা বা আভোগ এইসমূহক কোৱা হয় পদ, অৰ্থাৎ ধ্ৰুৱ অংশৰ পিছতেই পদ অংশ থাকে। প্ৰবন্ধ গীতৰ অন্তিম ধাতুটোক আভোগ বুলি কোৱা হয়, অৰ্থাৎ বৰগীতৰ অন্তিম পদ য'ত গীতৰ উপদেশ আৰু ভনিতা সন্নিৱিষ্ট হৈ আছে। ইয়াৰ হৈছে প্ৰবন্ধ গীতৰ চাৰি ধাতু উদগ্ৰাহ, মেলাপক, ধ্ৰুৱ আৰু অন্তৰা। এই চাৰি ধাতুৰে সংযোজন কৰি গুৰুজনাই বৰগীতসমূহক শাস্ত্ৰীয় উপাদানেৰে বিভূষিত কৰিছে। ইয়াৰ উপৰিও মাতু অৰ্থাৎ ৰাগ ৰস ছন্দ অলংকাৰ এইসমূহেৰেও সমৃদ্ধ কৰি বৰগীতসমূহক উচ্চস্তৰীয় কৰি তুলিছে। বৰগীতত কিছু অংগৰ ব্যৱহাৰ হয়। তেনক আমি ৰাগত যে আমি গাওঁ কৃষ্ণ শংকৰ গুৰু হৰিৰাম আদি স্তুভাক্ষৰসমূহ হৈছে তেনক। ইয়াৰ পিছতে আহিলে পদ, অৰ্থাৎ বৰগীতৰ পদ অংশ য'ত শিশুকৃষ্ণৰ বিভিন্ন লীলা বা স্বৰূপৰ বিষয়ে বৰ্ণনা কৰা থাকে। ধ্ৰুৱ অংশৰ পিছতেই পদ অংশ থাকে, যিটো প্ৰবন্ধ গীতত অন্তৰা বুলি কোৱা হয়। ইয়াৰ পিছত আহিল স্বৰ। সাধাৰণতে এভাগ বৰগীতৰ গেয় পদত স্বৰৰ উল্লেখ নাথাকে যদিও শুনিপুণ গায়কসকলে বা বুদ্ধিয়ক যিসকল বুদ্ধিমত্তা পাৰদৰ্শী পটু গায়কসকলে বৰগীত এভাগ পৰিৱেশন কৰোঁতে বা ৰাগ এভাগ পৰিৱেশন কৰোঁতে স্বৰগম কৰি গাব পাৰে। ইয়াৰ জৰিয়তে গায়কজনৰ নিপুণ শৈলী সুন্দৰভাৱে প্ৰতিফলিত হয়। পাত অংশ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই নাটৰ গীতত আৰু মাধৱদেৱেও নাটৰ গীততেই পাত অংশ ব্যৱহাৰ কৰিছে। চাৰি ধাতু আৰু মাতু। ইয়াৰ লগে লগে আহিলে প্ৰবন্ধ গীতৰ পিছত আহিলে ধ্ৰুৱ। ধ্ৰুৱ অংশত আছে লয়, ৰাগ, তাল, লয়। সাধাৰণতে আমি যেতিয়া কিতাপ এখন পঢ়োঁ বা আমি যেতিয়া খোজ কাঢ়োঁ বা আমি যেতিয়া কবিতা পাঠ কৰোঁ তেতিয়া আপোনা আপুনি এটা গতি উদ্ভৱ হয়,
আমি এটা খোজৰ পৰা অন্য এটা খোজলৈ যাওঁতে কিছু বিশ্ৰাম বা জিৰণিৰ প্ৰয়োজন হয়। সেই যিখিনি সময় আমাৰ বিশ্ৰাম বা জিৰণি, তাতে আচলতে এটা লয় আছে। আমি কিতাপ এখন পঢ়োঁতে প্ৰত্যেকৰে বেলেগ বেলেগ লয়, আৰু লয় হৈছে সংগীতৰ অনন্য উপাদান। লয় হৈছে তিনি প্ৰকাৰৰ, বিলম্বিত লয়, মধ্য লয় আৰু দ্ৰুত লয়। ইয়াৰ লগে লগে আহিছে ৰাগ। ৰাগ অবিহনে বৰগীতে ভাগ সম্পূৰ্ণ নহয়। ৰাগৰ জৰিয়তে বৰগীত ভাগৰ ভাৱাৰ্থ, বৰগীতৰ স্বৰসমূহ ৰাগৰ জৰিয়তে গম পোৱা যায়, অনুধাৱন কৰিব পৰা যায়। যিবোৰ সুৰ স্বয়ং ৰঞ্জিত আৰু সম্বাদী স্বৰেৰে গঠিত, যাৰ বৰ্ণ স্থায়ী, আৰোহী অৱৰোহী আদিৰে পৰিপূৰ্ণ হৈছে, সেই সুৰেই ৰাগ নাম পাইছে। সুমধুৰ ৰাগসমূহ, অমীয়া মাধুৰী সদৃশ ৰাগসমূহ, প্ৰত্যেকবিধ ৰাগৰে আৰোহী বৰ্ণ আছে, অৱৰোহী বৰ্ণ আছে। ৰাগত মুখ্য স্বৰ, সম্বাদী স্বৰ, গ্ৰহস্বৰ, ন্যাসস্বৰ, অপন্যাসস্বৰ, এই স্বৰসমূহ আছে। যিসকলে বৰগীতৰ সাধনা কৰে, বৰগীত গায় বুলি নকওঁ, বৰগীতৰ সাধনা কৰে, আকৌ কৈছোঁ, বৰগীত আচলতে উপাসনাৰ গীত। বৰগীতৰ সাধকসকলে ইতিমধ্যে জানে মুখ্য স্বৰ, যিবিধ স্বৰ ৰাগত সকলোতকৈ বেছি ব্যৱহৃত হয়, আৰু সম্বাদী স্বৰ, যি স্বৰ মুখ্য স্বৰতকৈ কম আৰু অন্যান্য স্বৰতকৈ বেছি ব্যৱহৃত হয়, সেয়া হৈছে সম্বাদী স্বৰ। আমি ধনশ্ৰী ৰাগৰ উদাহৰণেৰে কথাটো সুন্দৰকৈ বুজাব বিচাৰিছোঁ যে ধনশ্ৰী ৰাগৰ মুখ্য স্বৰ হৈছে সৰস অৰ্থাৎ চা, আৰু সম্বাদী স্বৰ হৈছে পঞ্চম পা। আৰু ধনশ্ৰী ৰাগৰ আৰোহী বৰ্ণ এনেধৰণৰ, অৱৰোহী বৰ্ণ এনেধৰণৰ, চা নি ধ পা মা গ রে সা। এই ধনশ্ৰীৰ আগত গা আৰু নি কোমল স্বৰ ব্যৱহৃত হৈছে। ইয়াত মুখ্য স্বৰ সৰস আৰু সম্বাদী স্বৰ পঞ্চম। এইদৰে প্ৰত্যেকবিধ ৰাগৰে আৰোহী আৰু অৱৰোহী বৰ্ণ আছে, আৰু আৰোহী আৰু অৱৰোহী বৰ্ণৰ ব্যৱহাৰত বা স্বৰ চলনত ৰাগৰ সুন্দৰ ৰূপটো প্ৰকাশ পায়। প্ৰত্যেকবিধ ৰাগৰে একোটিকৈ লক্ষণ গীত থাকে। লক্ষণ গীতৰ জৰিয়তে সেই ৰাগভাগৰ, সেই নিৰ্দিষ্ট ৰাগভাগৰ ভাৱাৰ্থ, ৰাগৰ স্বৰূপটো আমি বুজিব পাৰোঁ। সাধাৰণতে বৰগীতৰ বিশেষ বিশেষ ৰসৰ প্ৰতিফলন ঘটাবলৈ যি বিশেষ বিশেষ ৰাগ আছে, আৰু সেই বিশেষ ৰাগসমূহৰ বিশেষ বিশেষ সুৰসমূহৰ বাবে লক্ষণ গীতসমূহ জনাটো প্ৰয়োজনীয়। আমি ধনশ্ৰী ৰাগ, যিহেতু ইতিমধ্যে ধনশ্ৰী ৰাগৰ কথাই কৈছোঁ, এই ধনশ্ৰী ৰাগৰ লক্ষণ গীতৰ স্বৰটি অকণমান গুণগুণাবলৈ চেষ্টা কৰিছোঁ, যদি ভুল হয় ক্ষমা কৰিব। লক্ষণ গীতৰ ৰাগ পৰিতাল,
सॉरी फाल शिफाल निश्चय भूल हमें क्षमा करनश्री आगर लक्षण गीत जनक रागश्री जन्य धनश्री अपराह नगेय रूप मनोहारी अपराह न भाटिबेला बलि समय धनश्री आगुआ है और यह रागर प्रकृति गम्भीर आम श्रद्धार गोलाप महंतदेवे बरगीतर उच्चांग शैली ग्रंथखन एदे लिखि से जे संस्कृत ग्रंथत धन्यश्री धनाश्री धन्याशी और धन्याशिका नाम धनश्री नाम तो उत्पत्ति तक कैसे महापुरुष श्रीमंत शंकरदेव और श्री श्री माधवदेव गुरु दुजनायो धनश्री आगत अधिक संख्यक गीत बर्गीत रचना करिसिल आरु यार पुरा एक कथा अनुभव करिब पारि जे गुरु दुजनारो धनश्री प्रिय आसिल और धनश्री आगर गीत बरगीत अधिक प्रचलित है। यह राग गम्भीर प्रकृति राग और विलम्बित लय यह राग अधिक सुंदर है जदि एकतालित यह राग बेसिक व्यवहित हुआ देखा जाए। रागर गुआर निर्दिष्ट समय आसे किसुमान राग चंचल किसुमान रागर प्रकृति गम्भीर किन्तु विभिन्न भाव समूह ऊपर भित्ति करी रागर वृत्ति विभाजन करिब नोवारी पुआर राग संध्या गाले ही रागर जी प्रभाव प्रकट हो नुठे और संध्या गुआ राग जदि आमी दुपरिया बा पुवती पुआ गाँव ही रागेओ प्रभावशाली हो उठिब नोवारे अर्थात विपरीत समय गा विपरीत रागे श्रोतार मन कणर प्रतिक्रिया सृष्टि नारे प्रहर अनुजाई गीत समूह हर गार निर्दिष्टता आसलते जिको प्रहर जी प्रहर जी राग निर्दिष्ट कर दिया आसे प्रहरते ही राग गुआ तो प्रकृति विचार यू आसलते प्राकृतिक कथा आम एक समय जदि श्याम रागर तेजरे कमलापति परभाते नींद बरगीत भाग गाँव यह समय कि गीतर जी भावार्थ गीतर जी गुरहार्थ गीतर जी भीतर भागत जी बुझा विचार से भाव तो सुंदर भावे यह समय कि प्रभावशाली हो नुठे এতিয়া আমি দুপৰীয়া সময়ত গাওঁ বসন্ত ৰাগৰ হৰি হেৰৰে বাপ বহিলো শৰণে
আৰু সেই দুপৰীয়া গোৱা বসন্ত ৰাগৰ গীতটি কিন্তু আমি সন্ধ্যাৰ পিছত গাব নোৱাৰোঁ। সন্ধ্যা সময়ত যিদৰে আমি কাণাৰা ৰাগ গাওঁ, সেই ৰাগ কিন্তু আমি ৰাতিপুৱা গাব পাৰি, কিন্তু আচলতে তাৰ প্ৰকৃত অৰ্থটো ফুটি নুঠে। কৈছোঁ যিহেতু আচলতে প্ৰাকৃতিক বৰগীত উপাসনাৰ সংগীত, এই কথাটো বাৰে বাৰে মই ব্যক্ত কৰিছোঁ। আৰু বৰগীতৰ জৰিয়তে আচলতে প্ৰকৃতিৰো পৰিৱৰ্তন ঘটিব পাৰে বুলি মই নিজা অনুভৱৰ পৰা কওঁ। আকৌ কৈছোঁ, আমি আচলতে বৰগীত কেৱল গালি নহ'ব, বহুত গম্ভীৰ, বহুত তাৎপৰ্য আছে গীতসমূহৰ। এইসমূহ আমি অনুধাৱন কৰিহে গীত এভাগ গাব লাগে। আৰু নতুন শিকাৰুসকলে আচলতে ৰাগৰ যি ভাৱাৰ্থ, ৰাগৰ স্বৰূপ, ৰাগৰ প্ৰকৃতি জানিহে বৰগীত এভাগ আচলতে গাবলৈ চেষ্টা কৰিব লাগে। ইয়াৰ লগে লগে আহিল তাল। সাধাৰণতে এভাগ বৰগীত এখন তালতে গোৱা হয়, যদিও কেইখন তালত বৰগীত ভাগ গাব লাগে সেইটো আচলতে ধৰা বন্ধা কোনো নিয়ম নাই। আমি ধৰি লওক পৰিতাল, পৰিতালতে আমি গীতভাগ সুন্দৰভাৱে গাব পাৰোঁ, পৰিৱেশন কৰিব পাৰোঁ। আৰু শুনিপন গায়কসকলে কেইবাখনো তালৰ মিশ্ৰণত এভাগ বৰগীত পৰিৱেশন কৰিব পাৰে। আৰু যেতিয়া এভাগ বৰগীতত কেইবাখনো তাল সংযোজন কৰা হয়, সেই তালৰ থুপটিক কোৱা হয় তাল প্ৰবন্ধ। আমি বৰগীত ভাগৰ প্ৰত্যেকটো পদতে বেলেগ বেলেগ তাল আমি ব্যৱহাৰ কৰি বৰগীত এভাগ পৰিৱেশন কৰিব পাৰোঁ। আৰু ইয়াৰ জৰিয়তে গায়কজনৰ নিপুণ শৈলী প্ৰকাশ পায়, শুনিবলৈও শুৱলা হয়। পৰিতালক তালৰ ৰজা বুলি কোৱা হয়। সাধাৰণতে পৰিতালতেই বেছিভাগ বৰগীত গোৱা হয় আৰু নতুনকৈ বৰগীত শিকোঁতেও পৰিতালতে গীতবোৰ আৰম্ভ কৰা হয়। পৰিতাল, একতালি, একতাল, ধৰমজ্যোতি, বৰবিষম, মাতজ্যোতি, দোমানি, উনজ্যোতি, ৰূপক, এনেধৰণৰ বিভিন্ন তালত আমি গীতসমূহ গাব পাৰোঁ। আপোনালোকে জানে, আপোনালোকে শুনিছেই, আমাৰ আকৌ কৈছোঁ বৰগীতৰ সাধকসকলে এইসমূহ কথা জানে। আচলতে মই আপোনাসকলৰ লগত আলোচনাহে কৰিছোঁ, একো নতুন কথা কোৱা নাই, আলোচনাহে কৰিছোঁ। এইখিনি হৈছে বৰগীতৰ শাস্ত্ৰীয় উপাদান, ৰাগ, তাল, লয়, এইসমূহে আৰু ধাতু মাতুলৈ গুৰুজনাই বৰগীতসমূহক উচ্চস্তৰীয় কৰি ভাৰতীয় অন্যান্য শাস্ত্ৰীয় সংগীতৰ লগত একাত্ম কৰিছে আৰু শাস্ত্ৰীয় সংগীততকৈ বহু ওপৰলৈ বৰগীতসমূহক লৈ গৈছে। আমি শ্ৰদ্ধাৰ গোলাপ মহন্তদেৱৰ বৰগীতৰ উচ্চাংগ শৈলী আৰু ধ্ৰুপদী বৈশিষ্ট্য এই গ্ৰন্থসমূহ পঢ়িব লাগে, অধ্যয়ন কৰিব লাগে, তেতিয়াহে আমি বৰগীতৰ মাহাত্ম অনুভৱ কৰিব পাৰিম। এইখিনি ক'লোঁ খুব চমুকৈ বৰগীতৰ বৈশিষ্ট্যৰ বিষয়ে কিছু আলোচনা কৰিলোঁ, বৰগীতৰ সংখ্যা ক'লোঁ, বৰগীতৰ শাস্ত্ৰীয় উপাদানৰ বিষয়ে ক'লোঁ, বৰগীতৰ স্বৰূপ সম্বন্ধে কিছু কথা আপোনালোকৰ লগত আলোচনা কৰিলোঁ। এতিয়া আহিছোঁ পৰিৱেশ্য কলা হিচাপে বৰগীত, আমাৰ আজি বক্তৃতাৰ অন্য এক বিষয় আছিল পৰিৱেশ্য কলা হিচাপে বৰগীত। পৰিৱেশ্য কলানো কি? পাৰফৰ্মিং আৰ্টছ, পৰিৱেশন কলা, যি প্ৰক্ৰিয়া বা যি ৰূপ বা যি এক ফৰ্মৰ জৰিয়তে
আমি লিখিত নাটক, লিখিত গীত মাত, লোকোক্তি হোক বা প্ৰাগ্যোক্তি হোক, শ্ৰুতি হোক, জনশ্ৰুতি হোক, মালিতা হোক, এইসমূহক আমি দৃশ্য শ্ৰব্যৰূপ পৰিগ্ৰহ কৰি পৰিৱেশন কৰোঁ, তাতেই পৰিৱেশ্য কলা আছে বা থাকে। অৰ্থাৎ সাধাৰণ জনগণে গীত বাদ্য নৃত্যসমূহৰ ঐতিহ্য বা পৰম্পৰাক ৰক্ষা কৰি সমসাময়িক সময়ৰ লগত মিলাই ৰজিতা খুৱাই ধৰ্মীয় পবিত্ৰতাক নষ্ট নকৰি সুন্দৰভাৱে পৰিৱেশন কৰা যি ৰূপ বা যি কলা, তাকেই কোৱা হয় পৰিৱেশ্য কলা, যাক ইংৰাজীত কোৱা হয় পাৰফৰ্মিং আৰ্ট ফৰ্ম। ইয়াৰ জৰিয়তে পৰিৱেশনকাৰীৰ যি পটুতা, ধৰি লওক এজন এগৰাকী বৰগীতৰ শিল্পীয়ে যেতিয়া বৰগীত এভাগ পৰিৱেশন কৰে, তেতিয়া তেখেতৰ সেই বিদ্যাত কিমান তেওঁ সুনিপুণ, বা এজন নৃত্যশিল্পীয়ে যদি এভাগ নৃত্য পৰিৱেশন কৰে, তেখেত সেই নৃত্য বিভাগত, বা এজন বায়নে যেতিয়া খোল বাদন কৰে, তেওঁ সেই বিষয়ত কিমান বেছি সুনিপুণ, কিমান বেছি পটু, অৰ্থাৎ তেওঁৰ শিল্পী সুলভ যি বুদ্ধিমত্তা, তেওঁৰ যি কলাত্মক প্ৰতিভা, সেই প্ৰতিভা পৰিৱেশ্য কলাৰ জৰিয়তে ফুটি উঠে। এতিয়া পৰিৱেশ্য কলা হিচাপে বৰগীত, ইয়াতে আমাৰ ব্যক্তিগত অনুভৱৰ পৰা মই কিছু কথা ক'ব লৈছোঁ যে ইয়াত দুটা কথা আছে। প্ৰথমে, বাৰে বাৰে আমি অৱগত কৰিছোঁ বৰগীত উপাসনাৰ সংগীত। বৰগীত সাধাৰণতে গুৰুৱাসনৰ সন্মুখত পবিত্ৰ এক হৃদয় লৈ, এক মন লৈ, কায় বাক্য মনে চিত্তে নিজক সম্পূৰ্ণভাৱে ঈশ্বৰৰ ওচৰত অৰ্পণ কৰি বৰগীত এভাগ গোৱা হয়। আৰু এই বৰগীতে ভগৱন্ত আৰু ভক্তৰ মাজত সম্বন্ধ স্থাপন কৰে। ইয়াত থাকে ঐকান্তিকতা, একাগ্ৰতা, য'ত থাকে ভক্ত আৰু ভগৱানৰ মাজত গোপনীয়তাও থাকিব পাৰে। তাত কিন্তু পৰিৱেশ্য কলা নাথাকে। আমি যেতিয়া নামঘৰত বা গুৰুৱাসনৰ সন্মুখত ভগৱানক প্ৰাৰ্থনা কৰিবলৈ এভাগ বৰগীত গাওঁ, সেই বৰগীত ভাগত কিন্তু পৰিৱেশ্য কলা নাথাকে। এই কথাটো আপোনালোকেও বিবেচনা কৰিবচোন, এই কথাটোৰ কিমান যুক্তিযুক্ততা আছে, কিয়নো বৰগীত ধৰ্মীয়, বৰগীতত শৃংগাৰস নাথাকে, বৰগীতত কোনো প্ৰেমৰ কথা নাথাকে, বৰগীতত সংযমতা থাকে। আৰু ভক্ত ভগৱানৰ মাজত সম্বন্ধ স্থাপন কৰে বৰগীতে। কিন্তু পৰিৱেশ্য কলা হিচাপে আমি এভাগ বৰগীত পৰিৱেশন কৰোঁতে আমি সুন্দৰ সাজ পোছাকে সুন্দৰভাৱে আমি যেতিয়া মঞ্চত পৰিৱেশন কৰোঁ, বা কোনো এভাগ অনুষ্ঠানৰ প্ৰাক মুহূৰ্তত আমি বৰগীত এভাগ যেতিয়া পৰিৱেশন কৰোঁ, তেতিয়া তাত সেই নামঘৰৰ সন্মুখত উপাসনা কৰা বৰগীত ভাগৰ লগত কিছু পৰিমাণে হ'লেও সাল সলনি ঘটে বুলি আমি ভাবোঁ। গতিকে পৰিৱেশ্য কলা হিচাপে বৰগীতক আমি আনিবলৈ যাওঁতে কিছু নিয়মৰ সাল সলনি ঘটে। খোল প্ৰসংগ ৰীতিত জড়িত হৈ থকা বৰগীতৰ যি শাস্ত্ৰীয় ৰূপ, তাৰ পৰা ধৰ্মীয় পবিত্ৰতাক হানি নকৰি সেই পৰম্পৰাক অব্যাহত ৰাখিব লাগিব, সেই পৰম্পৰাক বৰ্জন কৰিলে নহ'ব। কিন্তু নামঘৰৰ চাৰিবেৰৰ মাজত সুমুৱাই ৰাখিলে বৰগীতক আমি জগত সভালৈ উলিয়াই আনিব নোৱাৰিম। আৰু জগত সভালৈ উলিয়াই আনিবলৈ হ'লে বৰগীতত পৰিৱেশ্য কলাৰ সংযোজন ঘটাব লাগিব, তেতিয়াহে বৰগীত এভাগ সুন্দৰ হৈ উঠে।
এইখিনিতে আমি বুৰঞ্জীৰ এভাগ কাহিনীৰ কথা ক'ব বিচাৰিছোঁ। আকবৰৰ ৰাজসভাত তানসেন এজন বিখ্যাত সংগীতজ্ঞ আছিল। তেওঁ ইমান সুন্দৰকৈ গীত গাইছিল, ইমান সুন্দৰকৈ তেওঁ গীত পৰিৱেশন কৰিছিল যে ৰজা আকবৰ মুগ্ধ হৈছিল। এদিন ৰজাই আকবৰক ৰজাই তানসেনক ক'লে যে তুমি আপুনি ইমান সুন্দৰ গীত গায়, আপোনাতকৈও আৰু সুন্দৰ গীত পৰিৱেশন কৰা, সুন্দৰ গীত গাব পৰা কোনোবা আছে নেকি? তেতিয়া তানসেনে কৈছিল যে আমাৰ গুৰু স্বামী হৰিদাস, আমি তেওঁৰ শিষ্য হ'বলৈ পাই গৌৰৱ অনুভৱ কৰোঁ। তেতিয়া ৰজা আকবৰে কৈছিল যে মই তেওঁৰ গীত শুনিব বিচাৰোঁ। তেতিয়া সংগীতজ্ঞ তানসেনে কৈছিল যে আমাৰ গুৰু স্বামী হৰিদাসে ৰজাৰ আগত গীত পৰিৱেশন নকৰে, তেওঁ কেৱল ঈশ্বৰৰ বাবেহে গীত গায়। তেতিয়া আকবৰে ক'লে যে মই তেওঁৰ গীত শুনিব বিচাৰোঁ। তেতিয়া তানসেনে ক'লে যে আপুনি তেওঁৰ গীত শুনিবৰ বাবে ৰাজকীয় পোচাকযোৰ পৰিহাৰ কৰিব লাগিব। আৰু এনেদৰে এদিন দুইজন তেওঁ বৃন্দাবনত আছিল গুৰু স্বামী হৰিদাস তেওঁৰ ওচৰলৈ গৈছিল। আৰু তেওঁৰ ওচৰলৈ যাওঁতে গুৰুৱে যথেষ্ট আনন্দিত হৈছিল। কেইবাদিনো থকাৰ পিছত সংগীতৰ স শব্দটিও শুনিবলৈ নাপালে। কিন্তু এদিন ৰাতি গুৰুৱে শিষ্য তানসেনক ক'লে যে আজি কানাইৰ আদেশ আহিছে এভাগ গীত গাব লাগে। তেতিয়া তানসেনে এভাগ গীত গালে। তেতিয়া মধ্যৰাতি সেই গীতভাগ গাই থকাৰ মাজতেই গুৰুৱে তেওঁক গাবলৈ ৰখাই দিলে আৰু তেওঁ নিজেই গীতভাগ পৰিৱেশন কৰিলে। আৰু ইমান সুন্দৰ, ইমান স্বৰ্গীয় এক অনন্য সুৰত তেওঁ গীতভাগ গালে যে ৰজা আকবৰৰ চকু পানী ওলাই গ'ল। তেতিয়া গুৰুৱে কৈছে যে মই জানিছোঁৱেই যে তুমি ৰজা আকবৰ, আৰু মোৰ গীত শুনিবলৈকে তানসেনে তেওঁ জানে, তেওঁ সেইবাবে ভুলকৈ গাইছে যাতে মই গীতভাগ গাওঁ আৰু তেতিয়া মোৰ গীত তোমালোকে শুনিবা। আৰু তানসেনে জানি বুজি গীতভাগ ভুলকৈ গাইছিল গুৰুৰ গীত শুনিবলৈ আৰু শুনাবৰ বাবে। পিছত আকবৰে তানসেনক কৈছিলে যে তেওঁ ইমান সুন্দৰ গীত গায়, তেওঁ গীতসমূহ কিয় গায়, কাকো তেওঁ গীতসমূহ নুশুনায়। তেতিয়া তানসেনে কৈছিল যে আমি সকলোৰে আগত আমি বাদশ্বাহৰ বাবে গীত গাওঁ, কিন্তু আমাৰ গুৰুৱে কেৱল ঈশ্বৰৰ বাবে গীত গায়। তেওঁ ঈশ্বৰৰ আদেশ পালে গীত গায় আৰু তেওঁৰ সেই গীতত শুদ্ধতা, পবিত্ৰতা আৰু গোপনীয়তা আছে। এই কথাটো পৰিৱেশকলাৰ ইতিমধ্যে যি কথা ক'লোঁ তাৰ লগত কিছু সামঞ্জস্য আছে বুলি ভাবি এই কাহিনীভাগ ব্যক্ত কৰিলোঁ। আচলতে আমি পৰিৱেশকলা হিচাপে বৰগীত এভাগ গাওঁতে আমি জনসাধাৰণক সুন্দৰভাৱে শুনাবলৈ, সুন্দৰভাৱে দেখুৱাবলৈ, অৰ্থাৎ শ্ৰৱণ আৰু দৰ্শনক সন্তুষ্ট কৰিবলৈ সুন্দৰ সাজ সজ্জাৰে, সুন্দৰ আসনেৰে, খোল তাল, তালৰ ব্যৱহাৰেৰে আমি এভাগ বৰগীত পৰিৱেশন কৰোঁ। আৰু বৰ্তমান তেনেদৰেই প্ৰচলন হৈ আহিছে আৰু তাতেই বৰগীতৰ পৰিৱেশকলা সোমাই আছে। কিন্তু প্ৰকৃতাৰ্থত বৰগীত উপাসনাৰ গীত হিচাপে যেতিয়া আমি গুৰুৱাসনৰ মুখত গাওঁ তাত কিন্তু পৰিৱেশকলা নাথাকে। গতিকে উপাসনাৰ সংগীত হিচাপে আমি বৰগীতৰ পবিত্ৰতাক ৰক্ষা কৰি গাব লাগিব। আৰু আমাৰ বিষয়বস্তু আজি ইমানখিনিয়ে মই চমুকৈ আপোনাৰ খবৰ আগত আলোচনা কৰিলোঁ বৰগীতৰ সংজ্ঞা,
তাৎপৰ্য আৰু পৰিবেশ্য কলা হিচাপে বৰগীত। আমি আচলতে বৰগীত এভাগ যেতিয়া গাওঁ তেতিয়া বৰগীতৰ অন্তৰালত থকা ভাৱাৰ্থক অনুভৱ কৰি গাব লাগিব, আৰু জনসভালৈ উলিয়াই আনিবলৈ হ'লে আমি বৰগীত সদায় গুণগুণাব লাগিব, সদায় আমি বৰগীতৰ সাধনা কৰিব লাগিব। গুণগুণাব লাগিব বুলি ক'লে আচলতে ভুল হ'ব, কাৰণ এই শব্দবোৰ বৰগীতৰ দৰে গীতত প্ৰযোজ্য নহয়। আমি বৰগীতৰ সাধনা কৰিব লাগে বুলি ক'লেহে আচলতে শুদ্ধ হ'ব। গতিকে আহক আমি সকলোৱে বৰগীতৰ দুটা দিশ, যি তাত্ত্বিক আৰু ব্যৱহাৰিক। বৰগীতৰ তাত্ত্বিক দিশসমূহৰ কেতিয়াও সাল সলনি নঘটে, কিন্তু প্ৰায়োগিক দিশসমূহৰ সাল সলনি ঘটিব পাৰে, কিয়নো সংস্কৃতি গতিশীল, সংস্কৃতি স্থবিৰ নহয়, সংগীতো গতিশীল। গতিকে বৰগীতসমূহৰো কিছু সাল সলনি হ'ব পাৰে, কিন্তু সেই পৰম্পৰা আৰু সেই ঐতিহ্য, সেই স্বৰ, সেই বৰগীত গোৱাৰ যি প্ৰণালী, যি নিয়ম, সেইসমূহক আমি ধৰি ৰাখিব লাগিব। এতিয়া সেই বৰগীতক আমি বহুতখিনি ইতিমধ্যে বৰগীতৰ প্ৰচাৰ প্ৰসাৰ হৈছে, আৰু প্ৰচাৰ প্ৰসাৰ হওক, বৰ্তমান যুৱ প্ৰজন্মই বৰগীত গাবলৈ চেষ্টা কৰক। আমি নিতৌ পুৱা সন্ধ্যা এভাগকৈ হ'লেও বৰগীত আমি গাওঁ, বৰগীতৰ সাধনা কৰোঁ। ঘৰৰ পৰিৱেশ, ঘৰৰ লগতে আমাৰ গৃহৰ চাৰিওফালৰ যি পৰিৱেশ সুন্দৰ হয়, আৰু প্ৰাকৃতিক পৰিৱেশৰ মাজত বৰগীত এভাগ গালে সেই পৰিৱেশৰো পবিত্ৰ হয়, কৃষ্ণ কৃষ্ণ নামেৰে গুঞ্জন হয়। ইয়া হৈছে বৰগীতৰ তাৎপৰ্য, বৰগীতৰ বিশেষত্ব। এইখিনিতে মই এটা কথা ক'বলৈ বিচাৰিছোঁ। শ্ৰদ্ধাৰ গোলাপ মহন্ত ছাৰৰ সুপুত্ৰ শ্ৰদ্ধাৰ অলিম মহন্ত ছাৰ আমাৰ গুৰু, তেখেতে খুব সুন্দৰকৈ, খুব গভীৰতকৈও গভীৰভাৱে বৰগীতৰ যি সাধনা কৰে, আৰু এই গুৰুৰ যি শিক্ষা আমি পাইছোঁ, এই চেগতে মই গুৰুক সেৱা জনাইছোঁ। আজি এই বৰগীতৰ সন্ধিয়াটি, এই পবিত্ৰ ক্ষণটি সমূহ বা পাই শ্ৰীচৰণত মই পুনৰবাৰ সেৱা জনাইছোঁ, আৰু আমি কৈ যোৱা এই কথাখিনিত ভুল ভ্ৰান্তি হোৱাটো স্বাভাৱিক, স্বৰৰ ইফাল সিফাল নিশ্চয়কৈ হৈছে, কিছু কথা হয়তো ৰৈ গৈছে। সদৌ শেষত আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ঘনশ্ৰী আগৰ এভাগ বৰগীতৰ এটি অন্তৰাৰে আজি অনুষ্ঠান সামৰিবলৈ লৈছোঁ। সামৰাৰ আগতেই মই সকলোৰে শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ, লগতে ভক্তিভৰা সেৱা জনাইছোঁ, লগতে অনুগামী শ্ৰীমন্ত শংকৰদেৱ সংঘ ফেচবুক গোটৰ প্ৰশাসক মণ্ডলীক ধন্যবাদ জনাইছোঁ, কিয়নো আপোনালোকে আমাক এই সুযোগকণ দিয়াৰ বাবে, আপোনাসকলৰ লগত বৰগীতৰ বিষয়ে কিছু কথা আলোচনা কৰাৰ বাবে যি সুযোগ প্ৰদান কৰিলে, আপোনালোককো পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আমি আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সমূহ বাপ আই এখন ঘৰৰ দৰে, আমি এটা পৰিয়াল। এইটো সময়ত সাধাৰণতে আমাৰ শিশু আই মাতৃ সমাৰোহ অনুষ্ঠিত হয়। এই বছৰ কৰোণা মহামাৰীৰ যি কৰাল গ্ৰাসত আমি পৰিলোঁ, তাৰ বাবে আমি সামাজিকভাৱে সকলোৱে দূৰত্বত আছোঁ, আৰু আমি কোনেও প্ৰেক্টিকেলি কাকো লগ পোৱা নাই, যদিও এই গ্ৰুপৰ জৰিয়তে আপোনাসবৰ মাজলৈ অহাৰ সুবিধাকণ দিয়াৰ বাবে মই শ্ৰদ্ধাৰ নিতুল গগৈ বাপজনাক, বিনয় তামুলী বাপজনাক, আৰু এজন বাপ আছিলে, তেখেতকো মই সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। শেষত এভাগী বৰগীতৰ এটি অন্তৰাৰে আজিৰ অনুষ্ঠান সামৰিবলৈ লৈছোঁ।
কাকু শঙ্কর করু করু নানাথ কাকু শঙ্কর করু করু নানাথ জোনু সারু রাম বাণী হব অপরাধ বাধক তোমার হব অপরাধ বাধক জানি তাহি হরণ লেহু জানি কৃষ্ণ সবরে শ্রীচরণত হয়ে যাওয়া ভুলভ্রান্তির বাবে ক্ষমা বিচারিছো সকলকে ভগবানে কুশলে রাখো আজির সন্ধ্যাটি আপনা সবর মাজত এনেদরে থাকিবলৈ পায় ধন্য মানিছো নিজকে সৌভাগ্যবতী বলে ভাবিছো জয় গুরু শঙ্কর জয় শ্রীমন্ত শঙ্করদেব সংঘ জয় গুরু শঙ্কর কৃষ্ণ কৃষ্ণ কৃষ্ণ।